আকৌ জন্ম হ'ব বীৰ লাচিতৰ, আকৌ জন্ম হ'ব বীৰ লাচিতৰ। দেশৰ নাগৰিক আমি অসমীয়াৰ সুসন্তান, জন্মভূমিৰ পদমৰ্যাদাৰে গাইছোঁ আমি দেশৰ গান। দেশত আজি কোনোৱে বহিৰাগতৰ বীজ বিয়পাই, সেই যে শৰাইঘাটৰ ৰণে আজি আকৌ ৰিঙিয়াই। ৰাম সিংহক পৰাস্ত কৰা বীৰ লাচিতৰ সৈন্য আজি নাই। আকৌ হ'ব নেকি শৰাইঘাটৰ ৰণ, সময়ে যে উকিয়াই। বীৰ লাচিতৰ দেশত আজি বহিৰাগতৰ গৰ্জন, বৰ অসমৰ ভেটি খহি সুকীয়া প্ৰদেশৰ গঠন। তথাপিও আমি নিমাত বিচৰা নাই আমি আকৌ শৰাইঘাটৰ ৰণ। বহুতে কৰিছে প্ৰতাৰণা, দেশদ্ৰোহিতাৰ বাবে কৰিছে কূটনীতি, কৰিছে ৰাজনীতি, অভাৱৰ গ্ৰাসত ৰজাৰ প্ৰকৃত নীতি। প্ৰয়োজন হৈছে এজন সেনাপতি, বীৰ লাচিতৰ দৰে সন্তান। সকলোকে একত্ৰিত কৰি দেশৰ অখণ্ডতাক সকলোৱে কৰিব সন্মান। আজিও বাজি থাকে লাচিতৰ গৰ্জন, দেশতকৈ মোমাই ডাঙৰ নহয়। দেশদ্ৰোহীৰ মনত আজিও বীৰ লাচিতলৈ ভয়। আজিও দেশত আছে স্বাৰ্থপৰ মোমাইৰ চৰিত্ৰ, নিজৰ জন্মভূমিক বিক্ৰী কৰাৰ বহুতে কৰিছে ষড়যন্ত্ৰ। প্ৰয়োজন আহি পৰিছে দেশ বিৰোধীক বিচাৰিবলৈ, সময় সমাগত অসমীয়াইক বচাবলৈ। প্ৰয়োজন হৈছে এজন বীৰ লাচিতৰ, দেশদ্ৰোহীক শিৰচ্ছেদ কৰিবলৈ। আশা সকলোৰে আকৌ জন্ম হ'ব বীৰ লাচিতৰ, অসমীয়াইক বচাবলৈ আকৌ জন্ম হ'ব বীৰ লাচিতৰ, আকৌ জন্ম হ'ব বীৰ লাচিতৰ।